বিনি ভ্লগছৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। প্ৰথমতে ভোগালী বিহুৰ আন্তৰিক শুভকামনা আপোনালোক সকলোকে মোৰ ফালৰ পৰা যাচিলোঁ। সকলোৰে ভোগালী বিহুটো বহুত ধুনীয়াকৈ উদযাপন কৰক, ভাল হওক যাতে। আৰু সকলোৱে চাগে বিহুৰ যা যোগাৰ আৰম্ভ কৰিয়ে দিছে, আমিও কৰিলোঁ। আজি পিঠাগুড়ি খুন্দিম খুন্দিম মানে একচুৱেলি মায়ে খুন্দি আছে আৰু পিঠা বনোৱাৰ দায়িত্বটো মোৰ। দুদিনীয়া কাৰ্যসূচী, যোৱাকালি পিঠাগুড়ি খুন্দিলোঁ, অলপ অকণমান ৰেকৰ্ডিং কৰি থৈছোঁ বাৰু, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সেইখিনি। যি কি নহওক, বিহু শুভেচ্ছা সকলোলৈকে মোৰ ফালৰ পৰা দিলোঁ। ভিডিঅ'টো যিহেতু ভোগালী বিহুৰ পিছতহে পাব, গতিকে আগতীয়াকৈ দি থলোঁ। একেবাৰে বিহু শেষ হোৱালৈকে ভিডিঅ'টো কৰিম। ভিডিঅ'টো সকলোৱে সম্পূৰ্ণকৈ চাব, আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে, প্লিজ মোৰ নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব। সকলোৱে বিহুটো ভালদৰে পালক, ভোগেৰে উদযাপন কৰক, ভোগালী বিহু ভোগেৰে পূৰা ভৰপূৰ হৈ যাওক। আৰু কি হয় কি নহয়, কি কৰোঁ কি নকৰোঁ বিহুত, সকলোবোৰ দেখাই থাকিম এইটো ব্লগত। আৰু আপোনালোকে ন'টিফিকেশ্যন পাবৰ কাৰণে প্লিজ কাষত থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। আৰু তেন্তে ব'লক এতিয়া বেছি দেৰি নকৰোঁ, কথা পাতি পাতি বিহুৰ যোগাৰ আৰম্ভ হৈ আছে যিহেতুকে আপোনালোককো দেখাওঁ, ময়ো অকণ লাগি দিওঁগৈ এতিয়ালৈ ব'লক। বনাই আছো পিঠা, আধা বাল্টিত গৈ আছে, আধা মানে অলপ হৈছে আৰু, এয়া আৰম্ভণি, বাকী হৈ আছে, বনাই আছো লাহে লাহে। বহুত চাউল পিঠাগুড়ি আছে বনাবলৈ, আৰু এইফালে চবেই বেলেগে পিঠা খুন্দি আছে। চাই থাকিব সম্পূৰ্ণকৈ ভিডিঅ'টো, আৰু শেষত কমেণ্ট কৰি জনাম। যোৱাকালি ভাগটো মোৰ শেষ কৰা নহ'লে, পিঠা যেতিয়া বনাই মেলি ৰাতি হ'ল, বহুত ঠাণ্ডা লাগিল। আজি যিহেতু উৰুকা, উৰুকাৰ দিনাখনতো একেলগে এসাঁজ চবেই খাবই লাগিব। বাহিৰত চবেই বনাই আছে, মা খুৰীহঁতে আৰু মোৰ দায়িত্ব ভিতৰত কেৰাহী পাতি থৈছোঁ। এইখিনি ফ্ৰাই কৰিব আছে বেঙেনা, আৰু আছে চিকেনখিনি। এইখিনি বনাওঁ মই ভিতৰত, বাকীখিনি দেখাম উৰুকাৰ নিশা কেনেদৰে পাৰ কৰোঁ। সকলোৱেতো বহুত ধুনীয়াকৈ পাৰ কৰি আছে চাগে, এতিয়ালৈকে চাগে বনাই আছে চাগে সকলোৱে। ভিডিঅ'টো যিহেতু বহুত দেৰিকৈ পাব দুদিনমান, গতিকে আশা কৰোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। বিহুকেইদিনতে ভিডিঅ'টো হৈয়ে থাকিব, বিহুৰ পিছতহে আপলোড দিয়া হ'ব, গতিকে ভিডিঅ'টো প্লিজ সম্পূৰ্ণকৈ চাব। আৰু এতিয়া মই বনাওঁ, বনাই থকাৰ মাজে মাজে কেমেৰাটো কৰি পেলাই দেখাম আপোনালোকক। এতিয়া ব'লক মোৰ লগতে আপোনালোকেও চাই থাকক। বেঙেনা ফ্ৰাই হৈ আছে, হেতাখনো মাজত বহি আছে। বাহিৰত কি হৈছে এবাৰ আপোনালোকক মনে মনে দেখাই আহিছো, আহক। চালাদত পৰিব, বেছি হৈ নাই খুৰী, কি কব আমাৰ আৰু এটা খবৰ চবৰেতো খেৰৰ, কি কয়, খেৰৰ ভেলাঘৰ হয় আমাৰ, একদম পুৰা কাপোৰৰ এইফালে ফুটা ফুটা পুৰা একে তৰা চৰা দেখি পাই আমাৰ এয়া ভেলাঘৰ। আৰু আনন্দবিলাক উপভোগ কৰিবৰ কাৰণে উৰুকাৰ নিশা কি কৰো কি নকৰো ভিডিঅ'টো প্লিজ সম্পূৰ্ণকৈ চাব। আৰু একে পিছত লগ পাই আছো, মাংসখিনি বনাই লওঁ। Thank you.
পুৰহিৰ পৰা যিহেতু ব্লগটো আৰম্ভ কৰিয়ে আছো, আজি বিহু দুমাহী, আজি যিহেতু মেজি জ্বলাব লাগিব আৰু আমিও এটা থুলমূলকে অকণমানিকে মেজি এটা বনাইছো মিষ্টাৰ আৰু মই লগ লাগি। নিয়মটো কৰিম আৰু, যিহেতু তেওঁলোকৰ সময় নাছিলে, সন্ধিয়া টাইমত মেজি এটা বনাইছো অকণমানিকে। আৰু এতিয়া মই গোসাঁই ঘৰৰ পৰা আহিলোঁ, আহি ড্ৰেছেছ লগালোঁ, তাৰপিছত এতিয়া পূজা কৰিম, মানে মেজিটো জ্বলাম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু প্লিজ মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। মোৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ, মানে আজিৰ ভিডিঅ'টো, আজি মানে তিনিদিনমানৰ হ'ল ভিডিঅ'টো, বিহুৰ ভিডিঅ' যিহেতুকে। আৰু যিসকলে মোৰ নতুন ভিডিঅ'টো, মানে নতুন চেনেলটো চাই আছে, প্লিজ ছাবস্ক্ৰাইব কৰিব। তুমি কিবা কৈ দিয়া কৰিবলৈ সকলোকে ভোগালী বিহু শুভেচ্ছা জনালো আকৌ এবাৰ। ছাবস্ক্ৰাইব কৰিব কৈ দিয়া চেনেলটো, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভাল লাগিব। আৰু কমেন্ট এটা কৰি দিব, কি কৈছে দাদা? যি কি নহওক ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ভাল পাব চাগে নিশ্চয়। মেজি জ্বলি আমাৰ শেষ হ'ল, আমি সেৱা কৰিলো। ঠিক আছে, তেতিয়াহ'লে আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব, আগবাঢ়ি যোৱাত সহায় কৰিব। আজিলৈ বাই বাই, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। টাটা।